হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল মোৰ ভিডিঅ'ৰ যোগেদি তোমালোকে গণিত অতি সহজে বুজি পাবা কুৱেশ্যন নাম্বাৰ ওৱান তলৰ কোনটো অনুপাত একোটা সমানুপাত হ'ব ইয়াতে চাৰিটা বিকল্প দিয়া আছে তাৰে কোনবোৰ অনুপাত সমানুপাতত আছে প্ৰথমে আমি সমানুপাত কি হয় তাৰ সম্পৰ্কে অলপমান কৈ দিওঁ তোমালোকে আগৰ ক্লাছবোৰত পাইছা যে এ ইজ টু বি এটা অনুপাত আৰ্থ হৈছে এই দুটা অনুপাত যদি সমান হয় তেতিয়াহ'লে এ বি চি ডি সেই ৰাখি কেইটা সমানুপাতত আছে বুলি কোৱা হয় এতিয়া আমি এই অনুপাতটো আৰু এইটো অনুপাত সমান হয়নে নাই যদি হয় সিহঁতে সমানুপাতত আছে এইদৰে প্ৰতিটো বিকল্প চাম এতিয়া সিহঁতৰ অনুপাত সমান হয়নে নহয় মই এইটো বিভিন্ন প্ৰকাৰে তোমালোকক বুজাই দিম এতিয়া চোৱা হৈছে বৰফ কাটি পেলাই সৰু কৰিম কাৰণ ইয়াৰ বিকল্প আৰু এটা ব্যৱস্থা আছে সেইটো কি যে আমি এই দুটা পূৰণ আৰু এই দুটা পূৰণ কৰি পূৰণফল দুটা যদি সমান হয় তেতিয়াও সিহঁতে সমান মতে থকা বুলি গম পোৱা যায় কিন্তু তোমালোকে চোৱা টুৱেলভৰ লগত ফিফটি ছিক্স পূৰণ কৰিলে ডাঙৰ এটা সংখ্যা পোৱা যাব আৰু টুৱেণ্টি ওৱানৰ লগত থাৰ্টি টু পূৰণ কৰিলে ডাঙৰ এটা সংখ্যা পোৱা যাব গতিকে এইটো সময় বেছি লাগিব সেইকাৰণে মই প্ৰথমে এইটো কাটি সৰু কৰোঁ যেনে টুৱেলভ আৰু টুৱেণ্টি ওৱান তিনি দি কাটিলে চাৰি তিনিদি কাটিলে ছেভেন এইটো চাৰি দি কাটিলে আঠ চাৰি দি কাটিলে চৈধ্য আৰু আৰু দুই দি কাটিলে চাৰি দুই দি কাটিলে সাত এটা তোমালোকে চা কাটার পিছত 4 আর 7 পাই গেছি ফোর ইস টু সেভেন তোমালে চাওয়া এইটু পালো ফোর টু সেভেন আর এইটু কি পালো ফোর ইস টু সেভেন সমান হয়ে গেল এক্সুয়ালি তো কি হব এই অনুপাতটা এটা সমানুপত আছে এতিয়া মই যদি বাকিবিল তোমালোকে চা বি নাম্বার সেইটু সমানুপত আসে নাই এইটিন বাই থাৰ্টি আৰু হৈছে যদি আমি শু কৰোঁ তোমালোকে সমান হোৱা নাই বা ইটো যদি আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ থ্ৰীৰ লগত থ্ৰী পূৰণ কৰিলে নাইন ফাইভ ইন টু টেন সমান হোৱা নাই তাৰমানে এইটো একচুৱেলি নহয় আমি এনচাৰি পায়েই গৈছো ইলেভেন আৰু থ্ৰী দি কাটিলে এইট বাই থ্ৰী আৰু ইলেভেন বাই এইট এইটো সমান নহয় গতিকে এইটো বিকল্পও নহয় ডি নাম্বাৰ যদি চাওক ডি নাম্বাৰ ফাইট এইটো ফ'ৰ ইচট ফাইভ তো এইটো সমান হোৱা নাই অৰ্থাৎ বাকী কেইটা বিকল্প বাকী কেইটা বিকল্পত কি হৈছে কিয় এটা অনুপাতৰ লগত আনটো অনুপাত সমান হোৱা নাই কিন্তু এই নম্বৰত হৈছে গতিকে ইয়াৰ এনচাৰ হ'ব টু নাম্বাৰ তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতো থাকিব ইয়াতে চাৰিটা বিকল্প দিয়া আছে আৰু তাতে কোৱা হৈছে কোনবোৰ সমানুপাতো থাকিব অলপ আগতে মই লিখি দিছিলো সমানুপাত কেনেকুৱা এ ইজ টু বি আৰু চি ইজু ডি এইটো এটা অনুপাত এইটো এটা অনুপাত দুটা অনুপাত সমান মানে হৈছে সমান অনুপাত সমান যোগ অনুপাত সমান অনুপাত দুটা অনুপাত যদি সমান হয় ইয়াতে আমি চাম প্ৰথম দুটাৰ অনুপাত আৰু পিছৰ দুটাৰ অনুপাত যদি সমান হয় সেই সংখ্যাবোৰ সমান থাকিব আমি এটা এটাকে চাওঁ এই নাম্বাৰ প্ৰথম দুটা যদি চাওঁ টু ইজ টু ছিক্স টু ইজ টু ছিক্স আমি এইটো টু বাই ছিক্স লিখিব পাৰোঁ যদি কাটো কাটিলে এইটো টু ইন টু ওৱান টু টু ইন টু থ্ৰী ত' আমি কি পালো ওৱান ইজ টু

জিৰো জিৰো কাটো এতিয়া তোমাৰ চাই লও প্ৰথম দুটা অনুপাত ওৱান ইচটু টু দুটা ওৱান ইচ টু টু গতিকে এইটো হয় সমানুপত আছে তাৰপিছত আমি চাওঁ বি নাম্বাৰ এইটো চি নাম্বাৰ হ'ব চি ইয়াতে পি আৰু পি কিউ এনে পি চি নাম্বাৰ যদি চাওঁ বাই পি কিউ আমি যদি কটাকটি কৰোঁ চাই লোৱা পি পি কাটিব পাৰি ত' ওৱান থাকিব আমি কি পাম ওৱান বাই কিউ অৰ্থাৎ ওৱান ইন টু কিউ হ'ব পি স্কুৱাৰ কিউ পি স্কোৱাৰ কিউ বাই কিউ স্কোৰ এইটো কি হ'ব চাই লোৱা এইটো আমি আকৌ কিউ কিউ স্কোয়াৰ মানে দুটা কিউ আছে গতিকে এইটো পি স্কোয়াৰ কিউ আৰু এইটো আমি লিখিব পাৰোঁ কিউ ইন টু কিউ এইটো কাটিব পাৰি এতিয়া আমি কি পাম পি স্কোৰ বাই কিউ অৰ্থাৎ পি স্কোয়াৰ ইচ টু কিউ এই দুটা ইকুৱেল হোৱা নাই এইটোও নহয় এতিয়া আছে ডি নাম্বাৰ ডি নাম্বাৰ আছে ছিক্স ইচ টু টুৱেণ্টি ফ'ৰ ইন টু থাৰ্টি এইটো আমি যদি শু কৰোঁ আমি কিন্তু পূৰণ কৰিও পাম কেনেকে যদি এই দুটা পূৰণ কৰোঁ কি পাম ছিক্স ইণ্টু থাৰ্টি ওৱান এইটি পাম আৰু এই দুটা যদি পূৰণ কৰোঁ ফ'ৰ ইনটু টুৱেণ্টি এইটি দুটা সমান হোৱা নাই তাৰমানে এইটো নহয় কাৰণ সমান হ'লে সমান বত হয় যেনেকে এইটো হৈছে চাবা এইটো যদি আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ তেতিয়াও কিন্তু সমানে হ'ব আমি সৰু কৰি দেখুৱাইছিলো চাই লোৱা টেন বাই টুৱেণ্টি থাৰ্টি বাই যদি ক্ৰছ মাল্টিপ্লাই কৰোঁ এনেকে টেন ইনটু ছিক্সটি ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ইন থাৰ্টি ছিক্স হাণ্ড্ৰেড চাই লোৱা সমান হৈছে যদি এনেকে তোমালোকে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি চাবা যদি সমান হয় তেতিয়াও সিহঁতে সমানুপত থাকিব আৰু মই যিদৰে দেখুৱাইছোঁ যে প্ৰথমটো অনুপাত লিখি পেলাই সিহঁতে কাটি সৰু কৰি পিছৰ অনুপাতটো কাটি সৰু কৰি এই সৰু অৱস্থাত দুয়োটা অনুপাত যদি সমান হয় তেতিয়াও সমানুপত থাকিব ইয়াৰ এন্সাৰ হৈছে বি থ্ৰী নাম্বাৰ খালী ঠাই পুৰোৱা অৰ্থাৎ খালী ঠাই আমি পূৰ কৰিব লাগে তাৰে ওৱান নম্বৰত আছে বৃত্তৰ কালি এই কলটো পায়াৰ স্কুৱাৰ বৃত্তৰ কালি তাৰ ইংৰাজী হৈছে এৰিয়া এরিয়ারে এ বলি ধরা হইছে অর্থাৎ বৃত্তর কালি হত্তু দি আছে কালি ইকুয়াল টু পাই আর স্কয়ার এটা ইয়ার লগত সম্পর্কযুক্ত এটা দুটা বাক্য আমি পুরা পুরা করিব লাগিব এটা চাই যদি এ বারে তেতে আর যদি কালিটো বারে আর মানে ব্যাখাড়্ধ হেতু বাড়িবো ওইদিকে আর তো যদি আর কমে অর্থাৎ আর মানে রেডিয়াস বা কমে তেন্তে এরিয়া বা কালিও কি হব কমিব এতিয়া যদি এ বাড়ে আর বাড়িব অর্থাৎ কালি বাড়িলে বেখার্দ বাড়িব আর ব্যাখার্ধ কমিলে কালি কমিব কেনে কি হয় মই এটা উদাহরণ দি মই আর যদি ওয়ান লো চাইল পাই আর যদি ওয়ান লো ওয়ান স্কোয়ার হব তো ওয়ান স্কোয়ার ওয়ানে হয় তো এই টু কি হব পাই হব

এইটো অৰ্থাৎ এটা বাঢ়িলে আনটো বাঢ়ে এটা কমিলে আনটো কমে এই ভ্ৰমণৰ সময়ত আৰু ইয়াতে কৈছে এখন গাড়ীৰ ভ্ৰমণৰ সময় আৰু দূৰত্ব যিটো সম্বন্ধ এই ধৰণে দিয়া আছে এইটো টি অৰ্থাৎ টাইম বা সময় ডি অৰ্থাৎ ডিষ্টেঞ্চ বা দূৰত্ব দিয়া আছে যদি টাইম এক ঘণ্টা লাগে দূৰত্ব চাৰি কিলোমিটাৰ যাব পাৰে টাইম দুই ঘণ্টা লগালে দূৰত্ব আঠ কিলোমিটাৰ যাব পাৰে যদি তিনি ঘণ্টা সময় লগায় দূৰত্ব বাৰ কিলোমিটাৰ যাব পাৰে চাৰি ঘণ্টা সময় লগালে দূৰত্ব কভাৰ কৰিবও পাৰে ষোল্ল কিলোমিটাৰ এতিয়া এইটো এটা সম্বন্ধ তো আমি ইয়াতে কি দেখা পাইছোঁ যে সময় বাঢ়াৰ লগে লগে দূৰত্ব বাঢ়ি যায় তাৰে এটা প্ৰশ্ন আছে টি আৰু ডি এজ ভাবে বিচৰণ কৰে মনত ৰাখিবা যদি এটা বাঢ়াৰ লগে লগে আনটো বাঢ়ে বা এটা কমাৰ লগে লগে আনটো কমে এই ধৰণৰ সম্বন্ধটো হৈছে প্ৰত্যক্ষভাৱে বিচৰণ কৰা ত' ইয়াৰ এনচাৰ হ'ব টি আৰু ডি এ সময় আৰু দূৰত্ব প্ৰত্যক্ষভাৱে বিচৰণ কৰে ডি ইকুৱ হ'ব চাই লোৱা ইয়াতে টি অৰ্থাৎ টাইম ছিক্স ডি কিমান হ'ব তোমালোকে এইটোৰ পৰা গম পাবা যে ইয়াৰ লগত কি পূৰণ কৰিলে ছিক্স পাম একে সংখ্যা ইয়াতে পূৰণ হ'ব যেনেকৈ এইটোৰ লগত যদি ছিক্স পূৰণ কৰোঁ ওৱান ইণ্টু ছিক্স ছিক্স হ'ব ইয়াতেও ছিক্স পূৰণ কৰিম ফ'ৰ ইণ্টু ছিক্স টুৱেণ্টি ফ'ৰ হ'ব তো আমি এইটো পাই গ'লোঁ তাৰমানে যদি টি ইকুৱেল টু ছিক্স হয় ডি হ'ব টুৱেণ্টি ফ'ৰ নেক্সটটো চাওক দূৰত্ব টুৱেণ্টি এইট হ'লে টাইম কিমান হ'ব তোমালোকে ইয়াতে চোৱা যে ফ'ৰৰ লগত কি পূৰণ কৰিলে টুৱেণ্টি এইট হ'ব ফ'ৰৰ লগত ছেভেন পূৰণ কৰিলে টুৱেণ্টি এইট হ'ব ফ'ৰ ইণ্টু ছেভেন টুৱেণ্টি এইট তেতিয়াহ'লে ওৱানৰ লগতো ছেভেন পূৰণ হ'ব ওৱান ইণ্টু ছেভেন টু ছেভেন হ'ব অৰ্থাৎ দূৰত্ব টুৱেণ্টি এইট হ'লে টি ছেভেন হ'ব এইটো আমি চাম নেক্সট টু নেক্সট টু আছে থাৰ্টি ছিক্স ফ'ৰৰ লগত কি পূৰণ কৰিলে থাৰ্টি ছিক্স হ'ব চাই ল'ব নাইন পূৰণ কৰিলে ফ'ৰ ইণ্টু নাইন থাৰ্টি চিক্স ইয়াৰ লগতো আমি নাইন পূৰণ কৰিব লাগিব নাইন ইণ্টু ওৱান নাইন অৰ্থাৎ ডি যদি থাৰ্টি ছিক্স হয় টি হ'ব নাইন আমাৰ ইয়াৰ এনচাৰবিলাক হৈ গ'ল ইয়াৰটো যিটো খালী ঠাই আছে আমি পূৰা কৰি দিওঁ এই টু এইট হ'ব ওৱান ইনটু এইট এইট আৰু ফ'ৰ ইনটু এইট থাৰ্টি টু কুৱ নাম্বাৰ ফ'ৰ যদি পি কিউ অৰ্থাৎ পি আৰু কিউ প্ৰত্যক্ষভাৱে বিচৰণ কৰে আৰু পি ইকুৱেল টু ছিক্স হ'লে কিউ থাৰ্টি হয় এতিয়া পি ইকুৱেল টু যদি টু হয় কিৰ মান কিমান এই প্ৰশ্নটোত কৈ দিছে পি আৰু কি প্ৰত্যক্ষভাৱে পি বাঢ়িলে কিউ বাঢ়ে বিচৰণ কৰা তাৰে কৈছে যদি পি যেতিয়া ছিক্স হয় কিউ ত্ৰিশ হয় পি টু হলে কিউ কিমান হব এইটো এটা সূত্ৰ আছে তোমালোকে নিশ্চয় পাইছা আগত যে এক্স ওৱান বাই y1 ওয়ান y2 তার এক্স টু বাই এটু টু তার p1 q1 এই ধরনের এতিয়া এই অনুপাতটো সেম হব যদি যেহেতু ই আরো কেউ প্রত্যক্ষভাবে করে আমি এতে কি করি প্রথমে যেটু মান দিয়া আছে এর মান 6 দিয়া আছে আমি x1 6 আর এক্স ওৱান যেতিয়া পি যেতিয়া ছিক্স হয় কিউ কিমান হয় ত্ৰিছ হয় ত' ৱাই ওৱান ত্ৰিছ হ'ব এতিয়া চাই লোৱা তাৰপিছত কৈছে পি যেতিয়া টু হয় তাৰমানে এক্স টু টু কিউ ৱাই টু কিমান হ'ব ত' এতিয়া আমি এইটো বেলেগ কিবা ধৰি ল'ব পাৰোঁ ইয়াৰ মানটো কেনেকৈ সমাধান কৰিবা এইটোৰ লগত এইটো পূৰণ হ'ব ক্ৰছ মাল্টিপ্লিকেশ্যন ত' ছিক্স ইনটু ৱাই টু কি হ'ব ছিক্স ৱাই টু ইকুৱেল টু থাৰ্টি ইন টু টু ছিক্সটি হ'ব ৱাই টু ইকুৱাই আমি পাম টেন ত' ৱাই টু ৱাই টু হৈছে কিউ ত' কিউ ইকুৱেল টু টেন ত' আমি এন্সাৰ পালোঁ টেন বা তোমালোকে এইদৰে কৰিব পৰা চাই যোৱা আমি যিহেতু এই চিনটোৰ পৰা গম পাইছোঁ সিহঁতে সমানুপাতিক মানে প্ৰত্যক্ষ হৰণ কৰিলে টু পাম ইয়াক তিনিৰে হৰণ কৰিলে আমি কিউ পাম থাৰ্টিক তিনিৰে হৰণ কৰিলে টেন পাম এইটো হৈছে মনে মনে হিচাপ কৰা আৰু এইটো হৈছে ফৰ্মুলা ব্যৱহাৰ কৰি কৰা ফাইভ নাম্বাৰ তলৰ তালিকাখনত খালী ঠায়ত ৱাইৰ মান কি মান হ'ব চাইল ইটো তালিকা এইটো এক্স ইয়াতে গোটেইকেইটা এক্স হয় ৱাই এই গোটেই কেইটাই ৱাই হয় খালী ঠায়ত ইয়াতে কি মান হ'ব তোমালোকে আমি আকৌ তালিকাখন অবজাৰ্ভ কৰোঁ যে তালিকাখনত কি পৰিস্থিতিত মানে সিহঁতৰ সম্বন্ধটো কি এক্স আৰু ৱাই চাইল এক্স দ্বিতীয় ৱাই হয় ৱাই বত্ৰিশ হয় এক্স দ্বিতীয় টু হয় ৱাই লোৱা ৱাই কমিলে কমিলে কি দেখা পাইছো এটা বাঢ়িলে আনটো কমে ত' এই ধৰণৰ সম্পৰ্ক এটা বাঢ়িলে আনটো কমে বা এটা কমিলে আনটো বাঢ়ে এই ধৰণৰ সম্বন্ধটো কোৱা হয় ব্যস্ত অনুপতিক সম্বন্ধ বা পৰক্ষভাৱে বিচৰণ কৰা বুজায় যদি এই ধৰণৰ ব্যস্তানুপাতিক সম্বন্ধ হয় বা বিপৰীতভাৱে বিচৰণ কৰে তেতিয়াহ'লে আমি খালী ঠাই কিদৰে উলিয়াম তোমালোকে চাই লোৱা যদি এই ধৰণৰ বিপৰীতভাৱে বিচৰণ কৰে চাই লোৱা এই দুটাৰ পূৰণ ফল যি হ'ব এই দুটাৰ পূৰণ হ'ল একে হ'ব এই দুটাৰ পূৰণ হ'ল একে হ'ব যেনে ওৱান ইনটু থাৰ্টি টু থাৰ্টি টু টু ইনটু ছিক্সটিন থাৰ্টি টু হয় ফ'ৰ ইনটু এইট থাৰ্টি টু এইট ইনটো কিমান এইট ইন টু ফ'ৰ হ'ব এইট ইন টু ফ'ৰ থাৰ্টি টু কাৰেণ্ট এন্সাৰ হ'ব ফ'ৰ